السلام عليكم ورحمة الله وبركاته. الحمد لله كفى وسلام على عباده الذين اصطفى. أما بعد بندوك العجيم ويأبنا لكوك وخمر ایک ويتيحي اختتا بخط مدرسة قاسم العلوم مورنگا مدرسة بخوية قبل ويليسو جيخون مدرسة موي مكتبر پر آرمبو کري عربي پانجم سرين لوكي پڑيسو توخا کريسو আপোনালোক সকলোৱে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব লগতে লাইক কমেন্ট শ্বেয়াৰ কৰিব। বন্ধুসকল, আল্লাহ তাআলাৰ অতি প্ৰিয় ধৰ্ম হৈছে ইছলাম। ইছলাম ধৰ্মৰ অৰ্থ হৈছে শান্তি। ইছলাম ধৰ্মত শিক্ষাৰ স্থান হৈছে সৰ্বোচ্চ। আল্লাহ তাআলাই হযৰত জিব্ৰাইল আলাইহিস সালামৰ জৰিয়তে হযৰত মুহাম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লামক শিক্ষা দান দিছিল, কিয়নো শিক্ষাই প্ৰতিজন মানুহক একো একোজনক মানৱ হিচাপে গঢ়ি তোলে। শিক্ষাই মানুহৰ জীৱনৰ বাট প্ৰশস্ত কৰি তোলে। সেয়ে ইছলামত শিক্ষা অৰ্জন কৰা অপৰিহাৰ্য কৰ্তব্য। তাৰ প্ৰমাণ হৈছে আল্লাহ তাআলাই হযৰত জিব্ৰাইল আলাইহিস সালামক সৰ্বশ্ৰেষ্ঠ তথা সৰ্বশ্ৰেষ্ঠ নবী হযৰত মুহাম্মদ ছাল্লাল্লাহু আলাইহি ছাল্লামক যিটো প্ৰথম বাণী পঠিয়াইছিল সেইটো হৈছে ইকৰা। তাৰ অৰ্থ হৈছে পঢ়া। আৰু ইয়াৰ আমল লৈ মদিনাৰ মছজিদ নববীত আছহাবে ছুফা নামৰ এটা দল ইছলামৰ পোহৰ বিলোৱাবলৈ এটা অদ্বিতীয় কেন্দ্ৰস্থল স্থাপন হয়। আৰু ইয়াত সংগঠিত ৰাখি বিভিন্ন পৃথিৱীৰ বিভিন্ন চুকে কোণে যুগৰ অনুযায়ী মাদ্ৰাছাসকল সংগঠিত হয়। আৰু ঠিক তেনে সময়ত আমাৰ ভাৰতৰ বিভিন্ন ৰাজ্যত আৰু অসমৰ বিভিন্ন প্ৰান্তৰত মাদ্ৰাছা সংগঠিত হয়। তেনে ক্ষেত্ৰত মৌডঙ্গাবাসী ৰাইজে দিনী শিক্ষাৰ জ্ঞান জ্যোতি বিলোৱাবলৈ দিনী মাদ্ৰাছাৰ প্ৰয়োজন বোধ কৰিলে, কিন্তু নাছিল কোনো উপযুক্ত ব্যৱস্থা। ঠিক তেনে সময়ত গাঁৱৰ এগৰাকী ব্যক্তিয়ে হযৰত আবু বকৰ ছিদ্দিক ৰাদিয়াল্লাহু তাআলা আনহুৰ দানৰ চিনাকি খবৰাই দিয়ে আৰু নিজৰ ইতিহাস স্থায়ী ইতিহাসৰ পাত লুটিয়াই চালে দেখা যায় যে সেই গাঁৱৰে এক খোদাবিৰু ব্যক্তি হযৰত ময়ুব আলী রহমতুল্লাহ আলাইয়ে নিজৰ মাত্ৰ কেওবিঘা মাটিৰ পৰা পাঁচ বিঘা মাটি মাদ্ৰাছাৰ নামত আৰু মৌডঙ্গা ঈদগাহ নামত খৈৰাত কৰি দিয়ে। যিজনৰ ইখলাচ আৰু লিল্লাহিয়তৰ আজি সাক্ষী হৈছে যে কাছিমুল উলুম মৌডঙ্গা মাদ্ৰাছা অসমতে নহয় বৰঞ্চ ভাৰতৰ এক পৰিচিত নাম। মৌডঙ্গা মাদ্ৰাছা 1944 চনত অসমৰ হোজাই আৰু কাৰ্বি আংলং জিলাৰ সীমাৱৰ্তী অঞ্চলত দেৱস্থান বজাৰৰ ওচৰত স্থাপন কৰা হয়। আৰু ইয়াৰ ভিতৰত কেইবাজন ধৰ্মপ্ৰাণ আলিম ওলামাসকলৰ ত্যাগ আৰু প্ৰচেষ্টা আৰু আৰ্থিক অৱদানৰ কথা চিৰস্মৰণীয়। সেইসকল ক্ৰমে হৈছে জনাব মৰহুম মুকদ্দাস আলী, সিকন্দর আলী লস্কর সাহাব, কারি ইদ্রিস আলী সাহাব, মুবাশির আলী সাহাব, নিসার আলী মজমুদার সাহাব, মৌলানা ইব্রাহিম আলী সাহাব, মুজাম্মিল আলী মজমুদার সাহাব, হুসমত আলী সাহাব, মুসাইমিয়া সাহাব, মাস্টার মুজাম্মিল আলী সাহাব, আলহাজ মেহরাব আলী সাহাব, আহমদ আলী মিয়া সাহাব, হাসান রাজা বড়বুইয়া, আলী বড়বুইয়া, কুরবান আলী সাহাব, আব্দুল গফুর সাহাব, এই সকল ব্যক্তি হৈছে আল্লাহ তালায় তেখেতক জন্নতুল ফিরদাউস দান করক। আৰু বৰ্তমান মাদ্ৰাছাখনত মক্তব আউ্বাল শ্ৰেণীৰ পৰা আৰম্ভ কৰি আৰবী পাঞ্জম শ্ৰেণী, ক্ৰমে 10 শ্ৰেণী আৰু হিফজ শাখা, লগতে হিফজ শাখাও আছে আৰু বৰ্ডিঙৰ সুব্যৱস্থা আছে। বৰ্তমান মাদ্ৰাছাখনৰ সভাপতিত্বৰ দায়িত্বত আছে আলহাজ জনাব হুছাইন আহমদ সাহাব, হুছাইন আহমদ চৌধুৰী সাহাব শীতলমাৰী। মহতিমামৰ দায়িত্বত আছে হযৰত মৌলানা মাহমুদ আলী আল কাছিম সাহাব, ইমাম ডিমাপুৰ নিউ মাৰ্কেট জামে মছজিদ। আৰু কাৰ্যকৰী মহতমিম আলহাজ হযৰত মৌলানা তাজউদ্দিন সাহাব বঢ়াওৰ। আৰু বৰ্তমান প্ৰধান শিক্ষক হৈছে
हज़रत मौलाना फैज़ुर रहमान अलकासिमी जमुना गाँव। तो बंधु कल आज वीडियो इमान लैके, तो आशा करिसो अपना लोगों वीडियो भल लगिसे और लाइक कमेंट शेयर कर इंशाल्लाह।